হেল্ল' পিলা মানে আজি আমি পঢ়িবা জীৱবিজ্ঞানৰ গোটেই নূ চৰ সেইটা হ'ল আমাৰ জনন বা ৰিপড বিষয়ে চ' জনন কণ ননন হ'ল গোটেই প্ৰচেছ য' প্ৰেছ কৰাৰ কৰোে জনন বা ৰিপডেচন হ'ব গোটেই প্ৰ'চেছ যা দ্বাৰা আমি ক' কৰোঁ না আমাৰ নিজৰ বংশ বিস্তাৰ কৰক্ৰিয়া দ্বাৰা ক' হু বা এই প্ৰেছ না জীৱ নিজপ এক অবিকল জীৱ কু সৃষ্টি কৰে বা নিজৰ निज निजपरि एक अपत्य वा अफस्प्रिङ सृष्टि के को प्रक्रिया द्वारा यही आम जनन प्रक्रिया वा रिपडसन प्रक्रियाद्वारा यही जनन प्रक्रिया वा रिपडसन प्रक्रियाद्वारा कम वंश वृद्धि एवं वंश रक्षा साहज कर को प्रक्रिया आम जनन प्रक्रिया एवं ए जनन प्रक्रिया आम हुँ नै गुरुत्वपूर्ण नुहे কাৰণ কণ যদি গোটেই জীৱ ৰিপডেচন প্ৰক্ৰিয়া বা জনন প্ৰক্ৰিয়াৰে যদি ইনভলভ নহ'ব বঞ্চি পাৰিব কিন্তু যদি জল অমান গ্ৰহণ নকৰিছে ত' বঞ্চি পাৰিব নাই তেণু এই জনন প্ৰক্ৰিয়া আমাৰ জীৱৰ বঞ্চিবা উপৰি কোন প্ৰকাৰ নিৰ্ভৰ কৰো নাই জীৱ এই জনন প্ৰক্ৰিয়া বা ৰিপডান প্ৰক্ৰিয়া বিনা বঞ্চি পাৰে কিন্তু গোটেই জীৱ তাৰ জাতিৰ স্থিতিক

কেৱল অলিংগীজনন দেখা যাবা বেলেগ আজীৱান ঠাই কেৱল লিংগীজনন দেখা যায় অন্য়ক জীৱাৰে উভয় লিংগীয় জনন এজন অলিংগীজন দেখা যায় সো কণ হ'লে ন এইয লিংগীজন অলিংগীজন এই দুইটাক ছিদে বহু উদ্ভিদ মানে কণ হু অংগীজন দেখা যায় বা ভেজিটেটিভ ৰিপডনাই सो so, यही भेजिटेब रिपोडेसन मध्य बहु उद्भिद कन कति निजर वंशवृद्धि कति प्रथमे आस जनन बा एसेस रिपोडेसन विषय रे सो so, एसेस रिपडेसन यही प्रक्रियले वंश वृद्धि नै ना आम प्रक्रिया रे हमर केते रहले अणुजीव কেতিয়কিলে নিম্নশ্ৰেৰীৰ প্ৰাণী কেতিয়ক নিম্ন শ্ৰেণীৰৰ উদ্ভিদ এইচবু জীৱ মানে কণ কৰি এই অলিংগীজন বা এসেচল ৰিপ সাহায্যৰে কৰাৰ কণ হু না আমাৰ যি মাতৃকো ৰা বা মদৰ চেল বা পেৰেণ্ট চেল বা জনক কোষ ৰ তাহ বিভাজন হৈ নিজ ভৰিপত্য কো বা এক অপত্য জীৱ সৃষ্টি কৰোঁ এইটো আমাৰ ৰোটি মাতৃকোষ এই ৰা এই মাতৃকোষ কণ হ'ব না বিভাজিত হৈ গোটেই নিজ পঢ়ি নিজ পৰী গোটেই অপত্য কোষ বা এক অপত্য জীৱ সৃষ্টি কৰে য' এই যামৰ মাতৃকো বা জনক কোষ বিভাজিত হ'ল এই বিভাজন ক' এই বিভাজন আমাৰ সমবিভাজন হৈ পাৰে বা মাইটোচিছ বা সূত্ৰান হৈ পাৰে কিমা আমাৰ এমাইটিছ প্ৰক্ৰিয়া হৈ পাৰে আমি মাইটোচিছ আমাইটিছ ক' এয়া আমি আগুকু পঢ়িবা এব জা ৰখ যে অলিংগীজন ৰ এই অলিংগীজন যি মাতৃকোষটা ডিভাইড হ'ল বা বিভাজন হৈ যি অপত্য জীৱ সৃষ্টি কল ସେହି ବିଭାଜନଟା ଆମର ମାଇଟୋସିସ୍ ହେଇପାରେ କିମ୍ବା ଏମାଇଟୋସିସ୍ ହୋଇପାରେ କିନ୍ତୁ ବହୁକୋଶ ଜୀବମାନଙ୍କ ମଧ୍ୟରେ କ'ଣ ହୁଏ ଯେଉଁ ଏଇ ଯେଉଁ ଅଲିଙ୍ଗୀ ଜନନ ବା ଏସୋସାଲ୍ ରିପଡ଼କ୍ସନ୍ ହୁଏ ଏହା ସରଳ ବିଭାଜନ ଠାରୁ ସାମାନ୍ୟ ଭିନ୍ନ ଅଟେ ଏହି ପ୍ରକ୍ରିୟାରେ ଯେଉଁ ଜୀବ ନିଜର ବଂଶ ବୃଦ୍ଧି ବା ବଂଶ ରକ୍ଷା କରନ୍ତି ସେମାନଙ୍କଠାରେ ଥିବା କୋଷ ସବୁ ପ୍ରକାର କୋଷ କ'ଣ କରେ ନା ଜନନକ୍ଷମ ବା ରିପଡ଼କ୍ସନ୍ କରିବାରେ ସକ୍ଷମ ଅଟେ ତେଣୁ ଏହି ଜୀବମାନଙ୍କଠାରେ ଜନନ କୋଷ ବୋଲି କିଛି ନଥାଏ ମାନେ କ'ଣ প্ৰত্যেক কোষ এই জনন প্ৰক্ৰিয়াৰে ইনভলভ হৈ পাৰি যি জীৱ মানে এই অলিংগীজনন বা এচেচু ৰিপডেচন দেখা যায় আমি আচিবা লিংগীয় বা চেচুল ৰিপডেচন কু ন এই জীৱ মান ঠাইতে ক' কয় যি জীৱ মানে এই লিংগীয় জনন বা চেচুল ৰিপডেচন কৰীৱান ঠাই দুই প্ৰকাৰ কোষ দেখা যায় গোটেই হ'লে আমাৰ কণ কাইক কোষ বা সোমিয় কোষ বা সোমাটিক্স কোৱা যায় আছে জাইক কোষ জাইক কোষ বা জমচেল যোন জীৱ মানে নিজৰ জনন প্ৰক্ৰিয়া লিংগীয় জনন মাধ্যান ঠাই দুই প্ৰকাৰ কোষ দেখা যায় গোটেই হ'ল কণ কাইক কোষ বা সোমিয় কোষ আ গোটেই হ'ল জাইক কোষ বা জমচেল জাইক কোষ কণ হ'ব বা জম চেল কণ হে ক্ৰোমজোম বা গুণসূত্ৰ সংখ্যা এক যুগ্ম সংখ্যা অটে যামৰ জমচেল বা জায়ক কোষ ৰ এইটা মনেকৰে গোটেই জায়ক কোষ এই জায়ক কোষৰে থকা ক্ৰোমজোম

তাহ যুগ্ম সংখ্যা অটে বা কোন ইভেণ্ট নম্বৰ অটে এইযোৰ যুগ্ম এইযোৰ গুণসূত্ৰ সংখ্যা বা ক্ৰোমজম নম্বৰ এক নিৰ্দিষ্ট জাতিৰে সবু জীৱৰে কোষ মানে সমান থায় সেই জাতিপাই বা সেই যুলাৰ স্পেচিছ কণ হু এই সংখ্যা স্থিৰ থাকে বা অপৰিৱৰ্তন থাকে এই যে আমাৰ ৰুণসূত্ৰ সংখ্যা বা ক্ৰমোজম নম্বৰ এয়া সবুবিলাক স্থিৰ অটে যাতিৰ গোটেই পাৰ্টিকুলাৰ মন কৰ मनकर गए पिंपुड़ी जाति अनि सही पिम्पुडी जाति र जतिकि जीव अन्स शरीर जो जम्सेल् जैकोष अस् जैकोश क्रोमोजोम गुणसूत्र संख्या सबू जीवर समान थाए मनकर जिम्मी पिम्पुडी जाइककोश्रोमोजोम संख्या गुणसूत्र संख्या पाँच अटे सरी जुग्मसङ्ख्या हेर्क तेजे छटे যদি ছ অটে সেই পিঁপুড়ি জাতির অন্য এক জীবক যদি আমি নেবা সেই জীবনে মধ্যে ক্রোমোজোম বা গুণসূত্র সংখ্যা ছয় অটে কিন্তু এর গোটে ব্যতিক্রম সেই জাতির যুগ্মক ব্যতীত এই ক্রোমোজোম নম্বর সবুলে সমান রই থাকে আমি যদি গোটে একজাম্পল নে তাহলে আমরা কোণ মানিষ জাতি পাখের ছয়ালিশটি ক্রোমোজোম বা গুণসূত্র সংখ্যা রয়েছে এবং মকা পাখরে মকা গছরে কখন রয়েছে

ତେଣୁ ଏହି ଯେଉଁ ସଂଖ୍ୟା ଗୁଡ଼ିକ ରହିଲା ଛୟାଳିଶ କୋଡ଼ିଏ ଏଇଗୁଡ଼ିକୁ ଆମେ କ'ଣ କହୁଛେ ଡିପ୍ଲେ ବା ଦ୍ୱିଗୁଣିତ ସଂଖ୍ୟା କହିବା ଏବଂ ଏହାକୁ ଲେଖିଲା ବେଳେ କ'ଣ ଲେଖିବା ନା ମଣିଷର ଟୁ ଏନ୍ ହେଉଛି କେତେ ଛୟାଳିଶ ଏମିତି ଭାବରେ ସୂଚିତ କରାଯାଏ କାହାକୁ ଟୁ ଏନ୍ ଭାବରେ ଯେଉଁ ଆମର ଅନ୍ୟ ଏକ କୋଷ ରହିଲା ଯାହା ହେଉଛି ସୌମ୍ୟ କୋଷ বা ছোমাটিক চেলৰে এই যে কোষৰে বিভাজন যা শৰীৰ বৃদ্ধি আৰু মৰমতিৰে সাহায্য কৰে এই যে কোষৰে যি বিভাজন হ'ল তাহ মাইটোচিছ দ্বাৰা সম্পাদিত হৈ থাকে মাইটোচিছ ক' তা আমি আগু পঢ়িবা এই যে বিভাজনৰে হ'ল এই যে বিভাজনৰ যি জাত হ'ল অপত্য কোষৰ ক্ৰমোজম নম্বৰ অপৰিৱৰ্তিত ৰৈ

যদি ইয়াৰ মাইটোচিছ প্ৰক্ৰিয়াৰে জনন প্ৰক্ৰিয়া কৰে কণ হ'ব যি অপত্য কোষ সৃষ্টি হ'ব সেইৰে বি আমাৰ ছয়াছ নম্বৰ বা ছয়লিছ গুণসূত্ৰ সংখ্যা ৰব তে মাইটোচিছ যদি গোটেই কোষ কৰুচি তহ'লে তাৰ অপত্য কোষৰে গুণসূত্ৰ সংখ্যা চেঞ্জ হ'ব নাই তাৰ মাতৃকোশৰে বা পেৰেণ্ট চেলৰে যেতিকি নম্বৰ গুণসূত্ৰ দিব সি নম্বৰ হি আমাৰ অপত্য কোষ বা স্প্ৰিংকু আচিব তুমি मातृ मतृकश र क्रोमोजम संख्या सहित अपत्यकश र क्रोमजम संख्या समान अटे त आज भिडियो कि पर्वती जिनिस गुडिक आमे नेक्स्ट भिडियो देखा जति भिडियो शेयर भी साङ मसँग भी सब्सक्राइबि सब्सक्राइबर बहुत कम अ सब्सक्राइबर जस्तो गुटे तोटेसन मिलिबो कि लाइक आमु लुख्कु पसंद गर्ुन आमे भी इन्ट्रेस्टिङ भिडियो আমার চ্যানেল অপলোড করবু চ্যানেল অপলোড করি এবং আপনার পাই কিছু ইন্টরে কিছু ক্লাস কু কিছু ইন্টরে আমি আপনার মোটিভেটবি করব ধন্যবাদ